সিচুয়েশন আন্ডার কন্ট্রোল মানে হে হাতির সিচুয়েশন তো মই কথা তো শুনার লগে লগে রই থকা নাই নহয় নিয়মিয়া বার্তা নিউজ লাইভৰ পৰা আৰম্ভ কৰি যত যিমান পেপাৰ চেনেল আছে সবকে খবৰ দি দিছো যাকে যতে পাইছো নহয় মানে একেতে মাইকে মানুহ নহলে মুখত কাম কৰিবলৈ টান পায় এ হ'ব হ'ব এইবিলাক মনত আছে কিবা কাৰণত মই ভয় খালে তোমাক সেই ৰূপতে কল্পনা কৰি লওঁ বাৰু সেইবিলাক বাদ দিয়া পাৰা এই খেলা খোৱা হাতীৰ পোৱালিটোৱে তোমাক কি ফিটনেছ দিব হে সি দেখোন নিজে ফিট হৈ নাথাকে ইমানে যদি ভয় লাগিছে তেন্তে ভিতৰত সোমাই থাকগৈ দৰজাখন খাউতকৈ খুলি গছ গজাই ভিতৰলৈ সোমাই গ'ল যে কথাটো কি না কথা বতৰা না চিনা পৰিচয় বুজিছো চাহ তাহ বনাই আনি চাগে চাহ চিনাকি হ'ব ভালেই হ'ব বাপেকে সে মাইকী মানুহকে দেখিলো মতা মানুহ নাই নেকি ভালেই হ'ব মতা মানুহ নাথাকিলে কথাৰ মহলা মাৰিব পৰা যাব কিবা কুটুং খাটাং শব্দ এটা শুনিছো দেখোন ও চাহ বনাইছে চাগৈ বিশেষ একো কৰিব নালাগে দেই চাহৰ লগত সৰু সুৰা কিবা এটা হলেই হ'ব মই ভাত বনাই থৈ আহিছো নহয় গৈ পাই খাবগৈ লাগিব ভাগ্য ভাল কাকুতিয়ে দেখা নাই সেইবাবেই তো ৰাতি আহিছো বাপ হেণ্ডছআপ হেণ্ডছআপ কি কৰে হয়নে হেৰি নতুনকৈ অহা আলহী কেনেকৈ অপ্যায়ন কৰে হেৰা সোনকালে আহা চেকিং কৰা আহি এই ৰিভলভাৰ বম চম কিবা লৈ আহিব মানে শুনিছা না হেৰা কি ভিতৰতে সোমাই আছা জলদি আনা কি কৈছে ৰবা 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 তুমি এডাল ধৰা মই চেকিং হেৰি কি কৰা হয় নাই মই বৰা হয় ওচৰতে থাকো আপোনালোকৰ লগত চিনাকি হবলৈ ওচৰতে থাকে দূৰতে থাকে সেইবোৰ দৰকাৰ নাই আপুনি কিবা সুইচাইড স্কোৱাডো হ'ব পাৰে চাওঁ কি কৰিছা নাই একো নাই হেৰি বেয়া নাপাব এইকেইদিন মানে আমাৰ নিৰাপত্তা বিঘ্নিত হৈছে জীৱনলৈ ভাবুকি আহিছে হয়নে ক'ৰ পৰা ভাবুকি আহিছে দাউদ ইব্ৰাহিমৰ পৰা আমাক মাৰিবলৈ প্ৰফেচনেল কিলাৰ আহিছে সেই টপা পুলিচটোৱে আনিছে কি কলিতাই হেৰি কলিতাই প্ৰফেচনেল কিলাৰ আনিব সি মহ মৰা পঁইতাচোৰা মৰা মেচিন এটাও আনিব নোৱাৰে হে নহয় এই মস্ত হিন্দী ইংলিছ চিনেমাত ওলোৱাৰ নিচিনা ভিলেন এটা দেখিছো এই ওপৰতে আছে মস্ত ও কাকতিৰ ভাৰাতীয়া হাতী মুৰিয়া তাৰ ভয়তে এই অৱস্থা মানুহটো দেখা থাক শকত অৱশ্যে গাত কিছু জোৰ আছে দেই কিন্তু খোৱা বস্তু সন্মুখত দেখিলে চব পাহৰে হয় নেকি এৰা মানুহে এনেই নকয় বোলে চকুৰে দেখাটোও কেতিয়াবা সত্য নহ'ব পাৰে ঠিক আছে হেৰি এই ৰাতিখন আপুনি ইয়ালৈ কিয় আহিছে কি কাম আপোনাৰ এইখন কাৰ ঘৰ আপুনি জানেনে নাজানে মৰিয়াই মৰিয়াই জেলত ভৰাই থ'ম চিনি পোৱা নাই মতলব কি আপোনাৰ কি মতলব আপোনাৰ এইটো দেখোন একেবাৰে বেলেগ ৰূপ হেৰি এখেতে ইমান ভাল খবৰটো দিলে আপুনি আকৌ দম দিছে যে তুমি মনে নাথাকা কি পালা এইবোৰক মই জানিবলৈ বাকী আছে বেছি পাত্তা দিলে চুক চুকাই আহি ভৰিৰ ওচৰ পাবহি তাৰপাছত গললৈ জঁপিয়াব ওলাওক গললৈ জঁপিয়াব তাৰ মানে কুকুৰ এৰা কুকুৰেই নিজৰবোৰ এৰি বেলেগৰ ওপৰত আশা কৰিছিল হেৰি ময়ো বৰা হয় বৰা সময়ত চাই ল'ম এৰা বেছি পাত্তা দিলে সুবিধা বেছি ল'ব সেই কিলাৰটো এই মানুহটোৱে কোৱা কথা সত্য নহ'বও পাৰে এইটোৰো যে কথাবোৰ আৰু মা কুচুমি ঘুমে আছে আই হয় কেউটা ই ৰুকুন ঘুমে দেখিলা বুজে ৰুকুন কিটো দেখিছা শুয়ে থাকিলে ঐ হাতী ঐ হাতী হাতী ঐ ঐ উঠ এনেকে হিচাপ কৰি থাকিলে কলে নধৰে ঐ হাতীমুৰিয়া উঠ উঠ ঐ তলৰ মতা মাইকী হলা যে তোক তই নহয় বুলি যে কৈছিলে হেৰি বুলি যে কৈছিলে উঠ বৰ ভাগৰ লাগিছে পাই
কাইলৈ ৰাতিপুৱা আহি মনত পেলাই দিব। দিনটো কমখন চাকি উইছোনে, মোৰ এনেকুৱা লাগিছে এয়া মোৰ জীৱনৰ সৰ্বশ্ৰেষ্ঠ দৰ। মোৰ বিৰাত টোপনি ৰৈছে, মই শুই থাকো, আপোনালোকে যাব, যোৱাৰ আগতে দৰ্জাখন মাৰি যাব দেই। মা কসম কৈছো কেওদা, ই মোৰ বহুত পইচা বৰবাদ কৰি পানীত ফেললাক। মোক আপুনি এতিয়া বাধা লাগিব, মই এটা ৰাইফল আনি এই মাইকী পুলিচ আৰু মোক দম দিয়াটো মই আগফালৰ পৰা গুলি কৰিম। ঠাণ্ডা হওকচোন, হেৰি আপোনালোকৰ থানাত থকা সেইটো পাব জানো, আৰু সেইটো থাকিলেও ফুটিব নাই সেই থিচুৰ থিচুৰটো। তেতেৰি হাতো এইটো সমস্যাত পৰিলো আজি, হাতী মূৰত ৰ'বা, প্ৰত্যেকটো কামৰে এটা ক্ষণ থাকে, ৰাতিপুৱালে সেই ক্ষণটো আহিব পাৰে, ইয়াক অকণমান জেকাই দিবচোন। ময়োতো কমতি দৌৰা নাই, ভাগৰ লাগিছে, মই অকণমান শুওঁগে, বাটে বাটে এইখন মাৰি যাওঁ। গুড নাইট দেই, গুড নাইট। মাহঁতে কৈছে বোলে এইখনে বোলে মোৰ কিবা জীৱনত পৰিৱৰ্তন আনি দিব, তুমি আনিলে অনা আৰু দেই। মুঠতে পৰিৱৰ্তন যিয়ে নকৰা, মুঠতে তোমাৰ ওপৰতে মোৰ শেষ আশা। কৈছোঁ আৰু, মানে জীৱনত এতিয়ালৈকে একো এটাই হোৱা নাই নহয়, না চাকৰি, না টকা, না সেইটো চবেই জানে, বিয়া, বিয়াৰ কথা কৈছোঁ। মুঠতে এটা এটাকৈ কিবা কৰি হ'লেও গতি লগাবা আৰু মোৰ দেই, ক'লো নহয় শেষ আশা আৰু। বৰ বৰ দুৰ্ভগীয়া ল'ৰা মই, কিবা এটা কৰিবা আৰু কৃষ্ণ। আচল পৰিচয়টো পালোঁ যেতিয়া আৰু এতিয়া ভয় কৰাত নাই, তথাপিও অকণমান সাৱধানে থকাটো ভাল। অঁ, এইখন কাৰ স্কুটাৰ? ভঙা চিঙা হ'লেও এনেকুৱা এখন হ'লে ওলোৱা সোমোৱা কৰিবলৈ চলি যায়, নতুন এখন কিনিবলৈ বহুত পইচা লাগে নহয়। আমাৰ কেম্পাছত যদি কাৰোবাৰ হয়, বুদ্ধি বাধা কৰি টম চম দি হ'লেও নিজৰ কৰি ল'ব লাগিব। এই বঢ়িয়া, কিয় কিয় উঠিছিল ইয়াত, গা ধুই আহিছিলে নে? হেৰিকা, এইখন এতিয়া আকৌ মই পানী ছটিয়াই শুদ্ধ কৰিব লাগিব। কি হ'ল, মই সেইখন চোৱাৰ কাৰণে পানী ছটিয়াব লাগিব কি বুলি ভাবিছা? এই ভগা স্কুটাৰখন চোৱাৰ কাৰণে মইহে এতিয়া গা ধুব লাগিব। কি, এইখন গমেই পোৱা নাই তো, কি স্কুটাৰ? আৰে কোটি টকা দিলেও এনেকুৱা স্কুটাৰ কিনিবলৈ নাপায়। কোটি টকা? এইখন হেলিকপ্টাৰ নেকি? আৰু এটা কথা, মালিকৰ ষ্টেণ্ডাৰ্ড আছেনে নাই নাজানো, মোৰ এটা ষ্টেণ্ডাৰ্ড আছে, গতিকে মই থকা ভাড়াঘৰৰ কেম্পাছত এনেকুৱা ভঙা চিঙা বস্তু যাতে দেখা নাপাওঁ। ৰাতিপুৱাই ৰাতিপুৱাই এইখন চুই নিজৰ যাত্ৰাটোহে বেয়া কৰিলো। মোৰ লাষ্ট ৱাৰ্নিং, আজিৰ পৰা যাতে এইখন মই মোৰ কেম্পাছত দেখা নাপাওঁ, নহ'লে ইয়ক মই কাজিয়া লাগি বেয়া পাওঁ কাৰণে ফালি দিলোহেঁতেন নহ'লে। এইবোৰ মানুহ কি কাৰণে দেউতাহঁতে সহ্য কৰি আছে বাৰু? ইয়াক উলিয়াই দিম, না না ইয়াক ঘৰৰ পৰা উলিয়াই দিম। আৰে ময়োতো মালিক হয় এইখন ঘৰৰ, এইখনক দম দি থৈ গৈছে, আৰে এইখনেই মোৰ লাইফ বনোৱাৰ এতিয়া অন্তিম আশা। হে ভগৱান, স্কুটাৰ বাবা বেয়া চাই নাপাবা দেই, কৃষ্ণ। ভাল হৈছে, নেমাতো আপোনাৰ ফালে আমি, দেখিছা ৰাতি গৈছে, আপোনাৰ লগত কথা পতাতকৈ গৰুৰ লগত কথা পতাই ভাল। ৱা কাইদেউ, ইমান সুন্দৰ গোন্ধাইছে, কোনে ক'ত কি বনাইছে কাইদেউ? এ তেৰি, তোৰ ইজ্জতত আঙুলি ধৰিছে আৰু তই গুপুত লাগি আছা, যা ৰাতি তোক যি গোন্ধলৈকে পুৰা দিম, স গোন্ধ তোৰ কাণে নাকে সুমুৱাই দিম, যা এতিয়া যা। ঠিক
ঠিক আছে কাইদে মই হৈ না থাকো এইখনে নতুন বাইক নেকি তোমাৰ অ এইখনে মোৰ সৌভাগ্যৰ প্ৰতীক ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সিপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰী মিউজিক মুভিছ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট Teflon antiseptic liquid Harpic do you vespa Himalaya neem face wash Garnier Eclomen everyday whitener aru Nihar Jasmine Ora Ora kun phale e kakoti ghor paahu etiye ulala je maiki manu ei dile kapur kali dhule nai jen paisu mona mona thako ke khale okhingiya e kakoti lok paahu na hole office le jabo koi no kali rati apra matha dal gorom hoi ase আৰু কিন্তু নজলাব দেই মই কৈ দিছো প্ৰতিবেশীৰ সন্মান কৰিব নাজানে ইমান অভদ্ৰ মানুহ আৰু এনেকুৱা মানুহক বাৰু ঘৰ ভাড়া দিব লাগে নে হেৰি কেওঁ মোক ঘৰৰ পৰা খেদি পঠাইছে কোনে অ' সেই মতা মাইকী হালে হেৰি তালে কেলৈ গৈছিল মই দেখোন আপোনাক কৈছিলোৱে কালি ৰাতি বোলো চিনাকিটো হৈ আহোঁ মই কোৱাৰ কথাৰ কোনো গুৰুত্বই নাই ফালৰি কাটি সুবিধা ল'ব বিচাৰিছিলে পালে মজাটো দিলে নে মাৰ ভাল হৈছে নেমাতো আপোনাৰ ফালে আমি দেখিছা ৰাতি গৈছে আপোনাৰ লগত কথা পতাতকৈ গৰুৰ লগত কথা পতাই ভাল মই যাওঁ চাওঁ হ'ব হ'ব যাওক কাকতিক কথাটো কওঁগৈ ঘৰৰ পৰা উলিয়াই দিয়ক নহ'লেতো মোৰ ইজ্জতেই নাথাকিব তই মতা হয়নে নহয় তইতো খেদি তই বোলে মতা মানুহ নহয় সেইকাৰণে দুটা তিৰি এৰি গৈছে তিৰি মূৰ্খ মই কোৱা নাই সেনে কৈছি অ' কাইদেউ সিহঁতে মোক তেনেকৈ কয় মোক ইনচাল্ট কৰে আপুনি মাজত নাহিব কাইদেউ মই আজি তেজৰে ৰাঙলী কৰি পেলাম তই ৰঙা নীলা হালদা যি কৰা কৰবি মুঠতে হাতো কৰি চল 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 মোক ইনচাল কৰ কোনে মোক তেনেকৈ কৈছে এই হাতী মই এক চিনি পোৱা নাই আজি মই দেখাই দিম মোক ইনচাল কৰিব আহিছে ঐ তই কথাগিলা মনত ৰাখবি হেখান দৰ্চা দৰ্চাখান দি সোমাই যা হাতী দি সেই খুৰেদি সোমাই যায় সোমাই যা অ' কাইদে হাতী নহয় হাতী মৰিয়া এই একেই এই হাতী মৰিয়া হাতী একেই তই ইয়াতে দম দি দেখবা নালাগে তই অলপ উত্তেজিত হওঁ উত্তেজিত হওঁ তই অলপ আৰু উত্তেজিত হওঁ আহ এতিয়া যা অ' কাইদে একেবাৰে মহতিয়াই পেলাম ঐ কি হ'লা ৱা কাইদে ইমান সুন্দৰ গোন্ধাইছে কোনে ক'ত কি বনাইছে কাইদেউ কাইদেউ মই হৈ নাথাকো কাইদেউ সঁচাকে বৰ ধুনীয়া গোন্ধাইছে দেই কচম তই গোন্ধৰ পিছত লাগি থাকিলি তোৰ মনটো বহি যাব তই টেম্পুটো অলপ আনচোন আৰু উত্তেজিত হ আৰু উত্তেজিত হ পুৰো উত্তেজিত হ তোৰ খুৰেদি ভাঙি দিবি তে যায় যা অ' পুলিচ কাইদেউ সঁচাকে ইমান সুন্দৰ গোন্ধাইছে নহয় মা কচম তোৰ নাকুন নাকুন দোকত নাকুন দোকত যা মোক ইচ্ছা কৰে কিনি মই নাই এটা কাম কৰ ৱান জুৰে তোক ফোন মাৰো
গাড়িখন আনি গেটুর মুখত রাখি থৈ দেও র। বাইক এখন পোহাতেন পিছফালে উঠি যাবলৈ নাইয়ে নহয়, এনেই যাবলৈ নাথাকিলে মুখৰ আগেদি চুইট চুইট পাৰ হৈ যাব। কি কৰা যায় এতিয়া? আংকেল কোনফালে যায়? এই ৰুবাচোন, তোমাক ধৰিবই পৰা নাছিল। এইখন ভটভটি ক'ৰ পৰা পালা? কি ফটফটি? এইখনতে উঠিছোন কালি, আপুনি আপোনাৰ জীৱনটো বচালে। কি? কালি মই এইখনত উঠিছিলোঁ? অঁ, কিনিলো বুলি কলা যে, এইখনে নতুন বাইক নেকি তোমাৰ? অ, এইখনেই মোৰ সৌভাগ্যৰ প্ৰতীক। এইখন বাইক বুলি কয়? মোৰ ৰুবাচোন ৰুবা, মই আৰু অকণমান বহি পেলাই আহো। নাথাকিব দেই, ইমান হাঁহিবলৈ মন আছে যদি আগত পৰি পৰি হাঁহো, মই ওপৰেদি গুচি যাম। বুজিছা, 21 শতিকাৰ এইটোৱে শ্ৰেষ্ঠ কৌতুক, বুজিছা? হাঁহিত পেটৰ নাড়ী ডাল ডাল হৈছে। মানুহে দেখিলে কি বুলি ক'ব? খাইবলৈও যে পৃথিৱীত কিছুমান কাণ লগতে হয়। অই বুদ্ধি ভ্ৰষ্ট হ'ল, এইখন গৰু গাড়ী বা ঠেলা গাড়ী বুলি ক'বলৈও লাজ লাগে। কি কথা কৈছে? কি কথা কৈছে? কি ঠেলা গাড়ী, কি ৰিক্সা গাড়ী কথা ক'বলৈ আহিছে? আরে, তেল ভরালেই ফরফরাই চলে। অবশ্য আপনি নুবুঝিব বুঝছে, কারণ জীবনটো তো ঠেলাই রিক্সায় উঠি পুরোটাই গল। হেরা, তথাপিও তোমাকে এখানে সজা নাই বুঝছা? আর কাকুতিও এনেকুৱা মানুহ নে, চটুৱাই চটুৱাই এইখনে দিবলে পালে গৈ। আপুনি সেইবোৰ নুবুঝিব, আপুনি সেইবোৰ নুবুঝিব। এইখন মোৰ কাৰণে কিমান সৌভাগ্যবান স্কুটাৰ বাইক। এইখন যিয়ে লয় তাৰ লাইফ সলনি হৈ যায়। আপুনি নুবুঝিব। মন ৰুবাচোন ৰুবা, তোমাৰ লগতে ময়ো যাওঁ, তথাপি এইখনত যাবলৈ মোৰ লাজো লাগিব। লাজমান কাটি কৰি যাম বাৰু, মোক গজাল 50 গ্ৰাম লাগে, ফাঁচী বজাৰৰ পৰা আনোগৈ। ৰুবা দেই, মুখখন ভাগি লৈছো, ষ্টাৰ্ট দিয়া। কিহৰ এইবোৰ চং ধৰিবলৈ আহিছে? নামক দে তেৰি বোলা কৈছো, নামক নামক পেলাই দিম এতিয়া, পেলাই দিম। মই তোমাৰ এইখনত গ'লে তোমাৰ সন্মানে বাঢ়িব। হ'ব, আপুনি মোৰ সন্মান বঢ়াব নালাগে। প্ৰতিকাৰ মানে আজি এইখন ঘৰলৈ আহি ভালকৈ থ'ব লাগিব, অপবিত্ৰ হৈ গ'ল এইখন। তাৰ এই ভগা স্কুটাৰখনতে ইমান লেবেল, নগ'লেহে পাইছোঁ। এতিয়া মই যাওঁ কিহত? খোজকাঢ়িয়ে যাব লাগিব আৰু। হেই, মই আজি বৰবাদ, তাক মই হাত ভৰিয়েই ভাঙবা কৈছিলো, আকটো কৰি মাৰি ভাল লাগ। ঐ খাটাং, ই মাৰাটো খাটাং, ই ডিঙি চেপি পেলাই মাৰি ভাল লাগ। মই আজি বৰবাদ, তাক মই হাত ভৰিয়েই ভাঙবা কৈছিলো, আকটো কৰি মাৰি ভাল লাগ। এতিয়া যদি পুলিচ কেছ হয় নহয়, মই মৰিলোঁ নহয়। পুলিচ হৈ 304 ধৰাত মই ফুচিম, কাৰণ মহি তাক জেক দিছিলোঁ। শেষ, মই কি কৰোঁ এতিয়া? তেৰি কি কৰি লগাই দেই। কাইদেউ, বৰ খোৱালে দেই, মানুহক এনেকৈ খোৱাব নালাগে, পায় পেট ফাটি যা ফাটি যা হৈছে। খাবা খাবা আৰু খাবা, চিন্তা কৰিব নালাগে নহয়। অ কাইদেউ, কেলেই নাখাম, খাই থাকিম আকৌ। অঁ নব, খাটা ক, পুলিচ হলেও কিন্তু আপুনি বৰ সুন্দৰ ৰান্ধিব জানে দেই। আপোনাৰ হাতখন হাত নহয়, খাইলা কৰ্ণপূৰ্ণ হব হব। নব বুলি মাতিছা যেতিয়া, তুমি মোৰ দেউৰে হলা আৰু।
পিছে আহি থাকিবা বাকিবোৰ কিন্তু পাত্তা নিদিবা নিদি নিদি মই ডিটিলৈ যাওঁ দেই হয় যাওক সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন Co-powered by গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল সো কিছ মিস বেলেটেলো হগিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট সেভলন এণ্টিছেপ্টিক লিকুইড হাৰপিক টু ইউ ভেস্পা হিমালয়ান নিম ফেচ ৱাশ্ গার্নিয়ার এক্নোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন